গুৱাহাটী মহানগৰীৰ ভেটাপৰাত চাঞ্চল্যকৰ ঘটনা। দুষ্কৃতিকাৰীয়ে লণ্ডভণ্ড কৰিলে শিৱ মন্দিৰ, পেলাই থৈ গ'ল শিৱৰ মূৰ্তি, দলিয়াই থৈ গ'ল শিৱলিংগ। এই ঘটনাক লৈ অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি হৈছে। আমি আপোনালোকক পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, গুৱাহাটী মহানগৰীৰ ভেটাপৰাত চাঞ্চল্যকৰ ঘটনা। দুষ্কৃতিকাৰীয়ে লণ্ডভণ্ড কৰিলে এটা শিৱ মন্দিৰ আৰু পেলাই থৈ গ'ল এইদৰে শিৱৰ মূৰ্তি, দলিয়াই থৈ গ'ল শিৱলিংগ। আৰু এই ঘটনাক লৈ অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু এই সন্দৰ্ভত আমি সবিশেষ জানিবলৈ এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক অভিলাষা বৰাৰ সৈতে। অভিলাষা বৰা, এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে এটা মন্দিৰৰ, এইদৰে যি মূৰ্তি আছে মূৰ্তি ভাঙি ছিঙি লণ্ডভণ্ড কৰা হৈছে। গতিকে কোনে কৰিছে, কিবা সম্ভেদ পাইছে নেকি, আৰু কি উপস্থিত হৈছে নেকি, সবিশেষ জানিব বিচাৰিছোঁ অভিলাষা বৰা। হয়, প্ৰথমে উল্লেখ ক'ব লাগিব, পুৱাৰ ভাগতে এটা আচৰিত ঘটনা খবৰ আহিছে। যিহেতুকে আমি খবৰ পাইছোঁ পুৱাৰ ভাগতে আৰু আহি উপস্থিত হৈছোঁ সেই স্থান ভেটাপাৰা সমীপত থকা যিটো শিৱ মন্দিৰ, পুৰণি শিৱ মন্দিৰ, শিৱ মন্দিৰৰ সকলো বস্তু, শিৱ মন্দিৰৰ যি শিৱ মূৰ্তি, শিৱলিংগ, সকলো বস্তু ইয়াত আচলতে এই ধৰণে ধ্বংস কৰি দিয়া হৈছে। সকলো মূৰ্তি যি বস্তু আছে, মূৰ্তিৰ পৰা আদি কৰি শিৱলিংগ, সকলো বস্তু বিনষ্ট কৰি দিয়া হৈছে। আৰু খুবেই দুৰ্ভাগ্যজনক এটা কথা, লাজ লগা ঘটনা, আচৰিত এটা ঘটনা এনেদৰে গুৱাহাটী মহানগৰীৰ ভিতৰত হৈছে। আৰু এই শিৱ মন্দিৰ সকলোৱে পৰিচিত, খুবেই পুৰণি এটা শিৱ মন্দিৰ। মন্দিৰ আছে পুৱাৰ ভাগতে এনেদৰে সকলোৱে যিয়ে দেখিব, যি স্থানীয় লোকসকল যি আহিছে বা কাষত থকা যিসকল লোক আহিছে, তেওঁলোকে সকলোৱে আচৰিত হৈ পৰিছে, দুখ পাইছে, যি কাণ্ড কৰিছে কাণ্ড। এনেধৰণে দুষ্কৃতিকাৰীয়ে আহি শিৱ মূৰ্তি, শিৱলিংগৰ শিৱ যি মূল স্থান, মূৰ্তি ভাঙি দিছে এনেধৰণে। আৰু শিৱলিংগ এনেধৰণে এই যি আছে এনেধৰণে তলত নলাত পেলাই দিয়া হৈছে। গতিকে খুবেই দুৰ্ভাগ্যজনক ঘটনা, শিৱলিংগ, শিৱ মূৰ্তি, যিখিনি পূজাৰ যি সামগ্ৰী আছে, এয়া ৰুদ্ৰাক্ষ যি মালা আছে, গামোচা, শিৱ মন্দিৰৰ যি দান পাত্ৰ আছে, সকলো ভাঙি দিয়া হৈছে। ত্ৰিশূল যি আছে ভাঙি দিয়া হৈছে। আনকি উল্লেখ কৰিব লাগিব যিসমূহ আচলতে পিতলৰ যিবোৰ আচলতে পূজাৰ সামগ্ৰী, সকলো ঘটি যি আছে, চাকি বন্তি, সকলো ভাঙি দিয়া হৈছে। মুঠৰ ওপৰত উল্লেখ কৰিব লাগিব, শিৱ মূৰ্তি সম্পূৰ্ণভাৱে ধ্বংস কৰি দিছে। এইধৰণে ৰুদ্ৰাক্ষ মালাৰ পৰা আদি কৰি সকলো বস্তু ইয়াতে বিনষ্ট কৰি দিয়া হৈছে। আচৰিত ধৰণে আমি সকলো দুখ পাইছোঁ বুলি উল্লেখ কৰিব লাগিব যি ঘটনা সংঘটিত হৈছে। আৰু মহিলাসকলৰ পৰা আদি কৰি স্থানীয় বাসিন্দা সকলোৱে কিন্তু আচৰিত পাইছে বা উল্লেখ কৰিব লাগিব আচৰিত হৈ পৰিছে, যিহেতুকে এই ধৰণৰ কাণ্ড এটা হৈছে এইডোখৰ স্থানত। আৰু ইয়াকে লৈ এতিয়া তীব্ৰ উত্তেজনা, তীব্ৰ ৰাইজৰ মাজত ক্ষোভ বুলি ক'ব লাগিব, উল্লেখ কৰিব লাগিব। দাদা, পুৰণি এয়া মন্দিৰ আপোনালোকৰ ইয়াতে, আৰু খুবেই আচলতে আচৰিত ঘটনা, এটা লাজ লগা নাতি গধূলি মই আহিছিলোঁ ইয়াতে, দেখিছোঁ আমি, মই ডেইলি আহোঁ গধূলি টাইমত, ইমান ভাল লাগে। আৰু আজিও মই ৰাতিপুৱা নাহোঁ, আজি আহিছোঁ অনলি ফৰ দ্বীপ মন্দিৰ। এতিয়া আহি দেখিছোঁ ইমান বেয়াকৈ কাম কৰিছে যোনে কৰিছে, যোনে কমিউনিটি কৰিছে, বিকজ এই কমিউনিটিটো আমাৰ হিন্দু সমাজত কোনো কৰিব নোৱাৰে। এতিয়া কোনে কৰিছে, কি কৰিছে, কিন্তু বহুত বেয়া কাম কৰিলে। এটা ঘটনা আৰু দেখি আমি সকলোৱে আচৰিত হৈ পৰিছোঁ। শিৱ মন্দিৰ, শিৱলিংগ পানী পেলাই দিছে, পুখুৰী পেলাই দিছে, নাই, এইটো মানে অতি দুখজনক কথা। আচলতে এনেকুৱা ধৰণৰ কথা হ'ব নালাগে। আৰু আমি কেইজনমান মানুহে লগ লাগি ইয়াৰ স্থানীয় ৰাইজে এটি মন্দিৰ কৰি, আপুনি চাওক গোটেই স্থানখিনিয়ে আচলতে খুব চাফ চিকুণ কৰি সদায় ৰাখিছে, ঠাইখনৰ এটা পৰিৱেশটো ভালকৈ ৰাখিছে, কিন্তু এই দুষ্কৃতিকাৰীবোৰে এনেকৈ ধৰ্মীয় অনুভূতিত আঘাত কৰাটো অতি দুখজনক কথা আচলতে। কাৰণ ইয়ালৈ বহু দৰ্শনাৰ্থী আহে, বহু ভক্ত আহে, তেওঁলোকে পূজা পাঠ কৰি যায়, আৰু আজি যিটো আঘাত হানিছে এইটো বৰ দুখজনক বিষয়। আৰু এই বিষয়ে ভাবিছোঁ আৰক্ষীও মানে কঠিন হ'ব লাগে আমাৰ এনেকুৱা ৰাস্তাবোৰ, থানা কাষত দুখন থাকা, বশিষ্ঠ ওচৰতে, ইফালে হাতীগাঁও থানাখনো ওচৰতে, গতিকে তেওঁলোকে পেট্ৰলিঙৰ ব্যৱস্থা এটা কৰিব লাগে। আৰু যিবোৰ এনেকুৱা ধৰণৰ ভিতৰলৈ সোমাই ষ্ট্ৰীট থাকে, তাত চৰকাৰে ভাবিছোঁ যে মানে এটা ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰিব লাগে। এনেই কৰিছে মানে পানিছমেণ্ট দিব লাগে, আৰু সেইটোৱে কথা। আৰু আমি দেখুৱাইছোঁ আপোনালোকক এক ভয়ংকৰ, এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ ভেটাপাৰা অঞ্চলত। এই দৃশ্য দেখুৱাইছোঁ, চাওক চেদেলি ফেদেলি হৈ আছে এটা মন্দিৰৰ ভিতৰচোৱা। আৰু ইয়াৰ শিৱৰ মূৰ্তিৰ ত্ৰিশূল, সকলো ৰুদ্ৰাক্ষৰ মালা পৰ্যন্ত এইদৰে চেদেলি ফেদেলি হৈ আছে। আৰু এই ঘটনাক লৈ এতিয়া সমগ্ৰ অঞ্চলটোতে চাঞ্চল্যৰ সৃষ্টি হৈছে।
শিবৰ মূৰ্তি দলিয়াই থৈ গল লগতে শিৱ লিংগও আৰু আমি দেখুৱাইছো গুৱাহাটী মহানগৰীৰ ভেটাপৰাত এই চাঞ্চল্যকৰ ঘটনা কিন্তু কোনে সংঘটিত কৰিলে এই ধৰণৰ চাঞ্চল্যকৰ ঘটনা এতিয়াও পোহৰলৈ অহা নাই আমি পৰৱৰ্তী সময়ত অধিক খবৰ আপোনালোকক জনাই থাকিম এই মুহূৰ্তত আহিছো অন্য এক খবৰলৈ